কি খবর আপোনালোকৰ মই প্ৰিন্স ঝুৰালে কৈ আছো আৰু আজি আহি গৈছো মই ডিৰা খুঞ্জান গাঁৱলৈ এফালে চাওক না এফালে চাওক কিমান খেতিয়ে খেতি খেতিয়ে খেতি আৰু যিটো খেতি বৰ্তমান বেয়া ডিমাণ্ড আছে মানে ইয়াৰ আৰু এইটো খেতি কৰিলে মানে দুই দুই তিনি বিঘা যদি মাটি আছে আপোনালোকৰ ঘৰত এই খেতিটো কৰি আপুনি ধুনীয়াকৈ স্বাৱলম্বী হৈ পাৰিব মানে এইটো চেন্নাই যাব দৰকাৰ নাই আপোনাৰ তো খেতিটো কি হয় কেনেকৈ কৰিব লাগিব গোটেই বস্তুটো মই দেখুৱাই আছোঁ প্ৰথমে চাওক ধুনীয়াকৈ ইয়াত ৰ'ব মই প্ৰথমে আপোনালোকক ইয়াৰ চিষ্টেমটো দেখুৱাই দিছোঁ চাওক এইজোপা ইমান ধুনীয়াকৈ ইয়াত বান্ধি থৈছে ৰছিয়ে এইটো ওখ এইটো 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 যে এইটো এইটো কি খেতি হয় মই সেইটো কৈছোঁ আপোনালোকক এই যে আমাৰ ঘৰত যিবোৰ ঝাৰু আমি মাৰোঁ সেই ঝাৰু খেতি হয় এইটো প্ৰায় 3.5 বিঘা কৰি আছে খেতিয়কজনে মই খেতিয়কজনক চিনাকি কৰাই দিম এইজোপা আগত চাওক না ইমান ডাঙৰ গুৰিটো চাওক ইমান ডাঙৰ ইয়াৰ কিমান লাগিব পাৰে এইজোপা গছত দাদাজনৰ ওচৰলৈ আহিছোঁ মই যিজন খেতিয়ক তেওঁ কাম কৰি আছে পূৰা চাফা কৰি আছে এনেকৈ তো সোণৰ খেতি বুলিয়ে কৈছোঁ মই কেঁচা সোণৰ খেতি দাদা আপোনাৰ নামটো কি হয় মোৰ নাম কেশৱ শইকীয়া কেশৱ শইকীয়া হয় অঁ এই যিটো খেতি কৰি আছে ন আপুনি কিমান বছৰৰ পৰা কৰি আছে ইয়াত এইটো 4-5 বছৰ হৈ গৈছে 4-5 বছৰ হৈ গ'ল হৈ গ'ল আচ্ছা এই খেতিটো কৰাৰ কথা মই অলপ এফালে আহিব লাগিব এফালে আহকচোন আপুনি অলপ এই খেতিটো হৈ গ'ল আপোনাৰ আমাৰ যিটো ঝাৰু বুলি কয় ফুল ঝাৰু হয় ফুল ঝাৰু খেতিটো নহয় জানো খেতি ফুলজাৰু খেতিটো হয় আৰু সেই ফুলজাৰুটো কি হয় মই দেখুৱাই দিছোঁ এবাৰ তেওঁ যেতিয়া কাটে এতিয়াতো ফুলাৰ সময় হোৱা নাই এইটো ফুলা সময় নাই হোৱা এতিয়া ফুলা এতিয়া চাফা কৰা সময় অঁ এইবোৰ চাফা পোখাইছে পোখাইছে এইটো এতিয়া পোখা ওলোৱা সময় ইমান ধুনীয়াকৈ পোখাইছে চাওক একদম গুৰিটো পোখা ওলোৱা সময় আৰু ফুলা সময় কেতিয়া হয় ফুলা সময় ডিচেম্বৰ শেষত ডিচেম্বৰ শেষত হয় আমি অলপ এফালে আহি থাকিম আহকচোন আপুনি ডিচেম্বৰ শেষত ফুলিব তাৰপিছত কেতিয়া কাটিবলৈ সময় হয় ফেব্ৰুৱাৰী মাহ ফেব্ৰুৱাৰীত কাটে জানুৱাৰী শেষত জানুৱাৰী শেষত কাটে জানুৱাৰী শেষত ফেব্ৰুৱাৰীলৈকে কাটে ন মাৰ্চলৈকে মানে কাটিব পাৰি অঁ দেখিছোঁ খেতি একদম এইফালে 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 খেতি যোনফালে চকু দিওঁ মই সেইফালে আপোনাৰ অকল ঝাৰু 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 হাবি টাইপ হৈ আছে একদম এই যিটো খেতি হয় ন মই যেনিবা কৰিব বিচাৰিছোঁ এতিয়া নতুন খেতিয়ক এজন ঝাৰু খেতিটো এইফালে আহি দিয়ক তেতিয়া মই প্ৰথম ইয়াৰ যিটো গছটো সেই গছটো মই ক'ৰ পৰা আনিম প্ৰথম ইয়াৰ পৰা নিব পাৰে আপোনালোকে ইয়াৰ পৰা লৈ যাব পাৰে ধৰক নিব পাৰে মই যেনেকৈ যাব পৰা ক'ৰবাৰ পৰা আনি কিনে মই পালেং কৰি কৰি ধৰক বহালোঁ বহালে তেনেকৈ মানে ইয়াৰ পৰা নিব পাৰে খেতি কৰোঁ বুলি ক'লে গতিকে ইয়াৰ পৰাই বুলি নহয় বেলেগৰ পৰা আনিব পাৰে সেইটো অৰুণাচলত দেখোঁ যে আমি তাৰ পৰা আনিব পাৰিম সেইটো আনিলে অলপ প্ৰব্লেম আছে নেকি সমস্যা আছে নেকি সমস্যা অন্য নাজানো তেনেকৈ কিন্তু আনিলে পুলি আনিব লাগিব আনি কিনে পালেং কৰিব লাগিব পালেং কৰি কিনে বহাব আপোনালোকে এইটো ডাইৰেক্ট পালেং পুলি পালেং পুলি সেইটো পুলি আনিলে আমাৰ টাইম লাগি যাব ন ফুলিবৰ কাৰণে অৰুণাচলৰ পৰা ডাইৰেক্ট উঠাই নহয় একেই হ'ব পোখাটো সমানে মাৰিব অঁ ডাঙৰটো ইমানেই হ'ব ডাঙৰ হ'ব মানে এনেকুৱা এজোপা গছ যেনিবা আমি ৰুলোঁ এজোপা এটা হেৰি ৰুলোঁ এনেকুৱা কেইজোপা হয়গৈ গৈ পিনে লাষ্টত বহুত হ'ব প্ৰতিডালে প্ৰতিটো পোখাৰ যিমান আছে নহয় প্ৰতিটো পোখাৰে এজাৰ হাজাৰ গছ ওলাবই এজাৰ এজোপা এজোপা হয় মানে হ'বই বহুত ওখ ওখ হৈ যায়চোন সেই ওখ ওখ হৈ যায় ন হৈ যাব এতিয়া এনেকুৱা এজোপা গছত কেইটা ঝাৰু ওলায় এতিয়া যদি হেৰেঙা হয় নহয় হেৰেঙা হ'লে ঝাৰুটো বেছি ওলায় আচ্ছা হেৰেঙা হ'লেহে বেছি ওলায় নেকি বেছি ওলায় এতিয়া মই দেখিছোঁ এইজোপা গছ আৰু এইজোপা গছৰ মাজত মাত্ৰ এহাতেহে আছে পাৰ্থক্যটো এইটো লাগি যাব লাগি যাবগৈ এইটো এইটো কি দূৰ হ'লে অকণমান বেছি হয় নেকি ফুল বেছি ফুলে নেকি ফুল মানে এই এইকাৰণে লাইনটো মই হেৰেঙা দিছোঁ অঁ ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চটো খালী বহুত আছে এই এই এইটো শাৰীৰ পৰা এই শাৰীটোলৈ বহুত দূৰ আছে কিন্তু মাজত বহুত গেপ আছে কিমান গেপ দিছে এইটো গেপ এইটো 12 ফুট আছে 12 ফুট দিব লাগে ক'ৰবাত 10 ফুটো আছে অঁ অঁ ক'ৰবাত 10 ফুট ক'ৰবাত 12 ফুট আছে 12 ফুট আছে তেনেকুৱা আছে অঁ এইটো গেপ দিবলৈ আৰু পুখুৰীটো যিটো খান্দি থৈছে এই পুখুৰীটো এনেই খান্দিছেনে কিবা কাৰণ আছে পুখুৰীটো এইটো চাপৰ আছিলে মাটিটো সেইকাৰণে মানে ওখ কৰি লৈছিলোঁ সেইটো বিশেষ কাৰণ নাই একো আচ্ছা এতিয়া মই ৰুলোঁ জানিবা হা ৰুই মানে এইখিনি কথা জানিলোঁ যে ইয়াত গেপটো এহাত হ'ব লাগে এনেকৈ 12 ফুট বা 10 ফুট হ'ব লাগে এনেকৈ এনেকৈ দীঘল হ'ব লাগে তাৰপিছত আপুনি ক'লে এইটো আমি ৰুলোঁ ৰুওঁতে কিবা যত্ন কেনেকৈ ল'ব লাগে ইয়াৰ যত্ন যত্ন অন্য একো নহয় লতাজাতীয় বস্তুটো উঠিব দিব নালাগে উঠিব দিব নালাগে অঁ লতা ইয়াত হ'ব উঠিব দিব নালাগে বোলে কিবা জিকা লতাই হওক বনৰীয়া লতাই হওক উঠিব দিব যিকোনো লতা আৰু গুৰিটো চাফা কৰি থাকিব লাগে চাফা মানে বেলেগ অন্য কিটো আৰু বনটো উঠিব দিব নালাগে মুঠতে বেছি হাবি হ'লেতো ঘূৰি ফুৰিবলৈ বেয়া বেয়া হয় চাফা কৰিবলৈ বেয়া আৰু ইয়াৰ আগৰ যিখিনি ফুলটো কটা হ'ল ন সেই ফুল কটা যিখিনি আগতে আছিলে সেইখিনি গোটেইখিনি ওলাই দিলোঁ আচ্ছা ওলাই দিয়াৰ কাৰণে এতিয়া মুকলি হৈছে মুকলি হোৱাৰ কাৰণে সিহঁতে পোখা মাৰিবলৈ ভাল হৈছে সেইকাৰণে এইটো চাফা দেখিলে চাফা হ'লে এনেই
সাপ চাপ বা কিবা কিবি বস্তু ইয়াত মানে বাহ নলব আচ্ছা ঘূৰি ফুৰিব পাৰিম আমি মুকলি হৈ হাৱাটো সোমাব হাৱাটো সোমালে পোখাটো মাৰিব হাৱাটো সোমাব লাগে মুকলি হ'লে তেতিয়া পোখাটো ওলাই আৰু পোখাটো ওলাব এতিয়া মই ৰুলো এইটো কেতিয়া ৰোৱা সময়টো কেতিয়া ইয়াক কেতিয়া ৰুব লাগিব ক'ৰ পৰা আনিব লাগিব মই গম পালো বাৰু আপোনালোকৰ পৰাই নিলো বাৰু ৰোওঁতে ৰোওঁতে যেতিয়াও ৰুব পাৰে কিন্তু ভাল সময় কোনটো ৰোৱা ভাল সময় ধৰক বাৰিষাৰ আগে আগে ৰুব বাৰিষাৰ আগে আগে ৰুলে ভাল আৰু মানে ধৰি লওক এপ্ৰিল মে জুন জুন এনেকুৱা সময়ত আৰু জুন জুন জুলাই আগষ্ট এনেকুৱা সময়ত ৰুলে ভাল আৰু তাৰপিছত মই সেই ৰুলো যে ৰোৱাৰ পিছত কিমান দিনৰ পিছত ই একদম কাটিব পৰা হৈগৈ ইয়াক এইটো সময়মতে সিহঁতে ফুলিব অঁ এইটো ডিচেম্বৰ মাহত ফুলিবই ফুলিবই ন ফুলিব ডিচেম্বৰত এডাল ওলালেও এডালে ফুলিব পাঁচডাল ওলালেও পাঁচডাল ফুলিবই ফুলিব অঁ ফুলাৰ পিছত সেইটো আমি কাটিব লাগিব এনেকুৱা এজোপা গছত কিমানটা হৈগৈ ঝাৰু এনেকৈ এইটো এতিয়া চাৰিটা ওলাব এইটো গছ হয়তো বেছি ওলাব পাৰে পোখাটো মাৰি আছে যে ইয়াত থকাখিনিয়ে মানে চাৰিটা ওলাব ইয়াত থকাখিনিয়ে চাৰিটা ওলাব আৰু পোখাটো মাৰিলে মানে এইজোপা গছত ধৰি লওক এনে কেইটকা এটা ঝাৰু দাম এতিয়া ঝাৰু এনে পাকাইকে মই দিওঁ চল্লিছ টকা সৰুটো সৰু চাইজটো মানে এইজোপা গছতে আপোনাৰ চাৰি চাৰিগুণ ষোল্ল এশ ষাঠি টকা আছে খৰচ কেইটা কেইটকা হৈছে খৰচটোতো মোৰ মেহনতটো যিটো কষ্ট বাকী বেলেগ খৰচ নাই বেলেগ খৰচ নাই আচ্ছা এইজোপা মই ডাঙৰ নোহোৱা হোৱা দেখা নাই এইজোপা নাই যে কেলে এই যোৱাবাৰ এতিয়া ৰুইছোঁ যোৱাবাৰ ৰুইছোঁ ইয়াত পোখা এতিয়া ফুলালৈকে অন্ততঃ এটা ঝাৰুৰ ওলাব অঁ মই এটা এটা কথা সুধিব লাগিব অলপ এফালে আহকচোন এইফালে আহক এই চাওক এতিয়া যে ইয়াত মই গছজোপা ৰুই দিলোঁ এবাৰ ৰুলোঁ এইটো অকল ফাৰ্ষ্ট ওৱান টাইম নেকি ওৱান টাইমে ৰুব লাগে নেকি তাৰপিছত থাকিয়ে যায় নেকি অঁ গোটেই জিন্দগী থাকি যাব যিমান বুঢ়ালৈকে হওক থাকি যাব ই হয় নেকি মানে এইজোপা গছজোপা মই ৰুলোঁ এইজোপা আপুনি পিছত আমি ঝাৰুটো কৰিলে গুৰিতে কাটিব লাগিব ইয়াক গুৰিতে যে আগৰ যিখিনি আছিলে ন প্ৰডাকশ্যন পালোঁ যে সেইখিনি মানে ওলাই দিলোঁ আকৌ তাৰ পৰাই মানে আকৌ পোখালেই পোখালে আৰু বেলেগৰ ৰুবলৈ প্ৰয়োজন নাই এই ওলাই থাকিবা ওলাই থাকিব আচ্ছা বাৰু ভাল খেতি তেতিয়াহ'লে প্ৰতিবাৰে কৰিব নালাগে অঁ এইটো বস্তুটো ডিমাণ্ডো আছে বাহিৰৰ পৰা আহি আছে অসমলৈ অসমৰ ঝাৰুৱে অসমত কেতিয়াও নহয় বাহিৰৰ পৰা আহি আছে খেতিটো কৰিব পাৰে মানুহে ধুনীয়াকৈ কৰিব পাৰে ইমান ধুনীয়াকৈ দাদাই কৰি আছে চাওক নাই মোক দেখুৱাইছোঁ গুৰিবোৰ চাওক ইমান ধুনীয়াকৈ একদম এইটোতে লাগি থাকে দাদাই এতিয়া আপোনাৰ ইয়াত ড্ৰবেকছ কিছুমান থাকে খেতি এটা কৰিলে বিভিন্ন ধৰণৰ পোক পতংগ লাগে কিবা বেমাৰ আজাৰ হয় এই ঝাৰু গছৰ খেতিটোত কি বেমাৰ আছে বাৰু আপোনাৰ মতে তেনেকৈ প্ৰাকৃতিকভাৱে কোনো বেমাৰ নাই নাই অঁ প্ৰাকৃতিকভাৱে কোনো বেমাৰ নাই কিন্তু ইয়াত বেমাৰ বুলিবলৈ মই পিছত কি হয় নাজানো এতিয়ালৈকে পোৱা নাই তাৰপিছত যেতিয়া ফুলে তেতিয়া এই টুনি চৰাই বুলি কয় যে টুনি চৰাই সিহঁতে বাঁহ বনাবৰ কাৰণে লৈ যায় আচ্ছা কিন্তু এতিয়া ঝাৰু বেছি আছে মোৰ সিহঁতে কৰিয়াই শেষ কৰিব নোৱাৰে দুইজাহা এজাহাৰ যদি লগাওঁ তাত টুনি চৰাই শেষ কৰি দিব সিহঁতৰ বাঁহৰ কাৰণে দৰকাৰ গতিকে ইয়াত টুনি চৰাইটো অলপ মানে কি হ'ল অলপ খেদাবলগীয়া হয় কেতিয়াবা সেই যি সময়ত আহে ফুলে ফুলা সময়ত গতিকে বাকী একো মানে বেমাৰ চেমাৰ নাই টুনি চৰাইৰ পৰা অকল সমস্যা মানে ফুল ফুলে যেতিয়া ফুলে টুনি চৰাই আহি পুৰা মানে একদম এটেক কৰে ন মানে বাঁহ বনাবলৈ মানে সিহঁতে নিয়ে সেইটো কেনেকৈ বচায় আপুনি ক'লে এইটো মানে সিহঁতে বাঁহত মানে এজুম এজুম থাকে আচ্ছা এগাল এগালকৈ সিহঁতে সোমাই থাকে ৰাতি ৰাতি মানে সিহঁতক ধৰিবও পাৰে ধৰোঁ কিন্তু ধৰি কেনে ভয় খুৱাই দিব লাগে আচ্ছা ভয় খুৱাই দিবলৈ তাৰে এটি মানে হত্যা কৰি দিব লাগে ধৰ এটি এটি তাৰপিছত বাকী বেমাৰটোৰ পৰা আঁতৰি যায় বঢ়িয়া ধৰি কেনে মেলিও দিব পাৰে মেলি দিব পাৰে বঢ়িয়া নেমাৰিব মই কওঁ নেমাৰিব নেমাৰো মাৰিব নালাগে কিন্তু মেলি দিয়ক আপুনি এইখিনি যিখিনি কাটিছে ন আপোনালোকে ইয়াতে পেলাই দিছে এইখিনি সাৰো কৰে চাগে সাৰ হ'ব এইটো সাৰ হ'ব ধুনীয়া সাৰ হ'ব এইটো পচি যাব সাৰ হ'ব আৰু বনটো নুঠে য'ত এনেকৈ পেলাই দিয়ে বনটো নুঠে বনটো নুঠে বনটো বহুত মানে ইহঁতক ঢাকি দিওঁ ইহঁতক আৰু যাৰ কালি এইটো আমি জ্বলাই ফুৱাব পাৰিমচোন আৰামচে এইটো কিবা ঘৰ চৰ চোৱা বা এনেকুৱা ব্যৱহাৰ কৰিব পাৰি নোৱাৰি ন এইটো এইটো এইটোতো দেখিছোঁ মই এই বস্তুটো কিন্তু কামত আহিব বৰষুণৰ নীতিটাকৈ যদি ভালকৈ ৰাখি দিয়া হয় তেতিয়া বেৰ দিব পৰা যাব যাব মই কেলে ভাবিছোঁ মানে কাৰণ এইটোতো লোকচান হৈ যায় ন আপোনাৰ বস্তুটো এইটো এইটো বেৰ দিব পৰা মই চিষ্টেম বনাম বুলি ভাবিছোঁ বনাবচোন এইটো অলপ ইনভেটিভ আইডিয়া হ'ব বুলি ভাবিছোঁ মই কাৰণ অকল ঝাৰুটোহে আমাৰ সেইটো কাটি পেলাই দিয়ে ইকৰা বেৰ দিয়ে ন ইমান ধুনীয়াকৈ পচিব দিব নালাগিব এতিয়া মই ৰুলো হৈ গ'ল ফুলিলে কাটিলোঁ কটাটো মই দেখুৱাই দিছোঁ অলপ কাটি পিনে দাদাই কেনেকৈ থৈ দিছিলে ভিডিঅ' কৰি ৰাখিছিলে আগতে আগৰ ভিডিঅ' হয় মই দেখুৱাই দিছোঁ অলপ আপোনালোকক চাই লওক এইটো আছে স্ক্ৰীণত মই এতিয়া এইটো সুধিম বস্তুটো কাটিলেতো মাৰ্কেট এখন লাগিব নহয় আমাক বিকিবৰ কাৰণে এনে ঘৰত পেলাই থ'লেতো নহ'ব ক'ত বিক্ৰী কৰেগৈ আপুনি লৈ যায় ধৰক মানে যিটো এইটো ডাঠিটো মানে ঝাৰুটো ক'ত বিকে ঝাৰুটো ঝাৰুটো প্ৰথমতে সংৰক্ষণ কৰি লওঁ সংৰক্ষণ কৰে ঘৰত কাটি মই ঘৰত কাটি ঘৰৰ পিছফালে সংৰক্ষণ কৰি লওঁ গোটেইটো
মানে হুকাই মেলি সম্পূর্ণ সংরক্ষণ কৰি লওঁ তাৰপিছত মই বান্ধি বান্ধি মই দোকানে দোকানে বন্দোবস্ত কৰি দিওঁ অ আপুনি নিজে বন্দোবস্ত কৰে নিজে বন্দোবস্ত কৰোঁ আচ্ছা আপুনি ডাইৰেক্ট আপোনাৰ খেতি পথাৰৰ পৰা ডাইৰেক্ট দোকানলৈ নিয়ে মধ্যভোগী নাই আপোনাৰ ওচৰত আচ্ছা মধ্যভোগী এই দোকানটোৱে মধ্যভোগী আৰু দোকানটো মধ্যভোগী মানে তেওঁলোকক মধ্যভোগী ক'লে নহ'ব আমি তেওঁলোকে বিকি মানুহৰ মাজত দিয়ে মাজৰ মানুহ নাই আৰু আপোনাৰ মাজৰ মানুহ নাই 3.5 বিঘা মাটিত এনে কিমানমান ঝাৰু ওলাব কিমান সেইটো আন্দাজ আছেনে কিবা যোৱা বছৰ ওলাইছিলে 1800 মান ওলাইছিলে 1800 এনে কিমানমান 3000 ওলাই যাব 1800 মান এনে যোৱাবাৰ আপুনি কিমানমান ইনকম কৰিছে ধৰক লাখৰ ওচৰত লাখৰ ওপৰত মানে ইনকম কৰিছে যোৱাবাৰ এবছৰত আৰু ধুনীয়াকৈ চলি থাকিব হৈ যায় কৰিব পাৰি খেতিটো আৰু বস্তুটো মানে কি হ'ল বাঢ়ি যাব কমি নাযায় কমি কেতিয়াও নাযায় ইয়াক মই দেখিলোঁ ইয়াৰ পলিটিক্সটো ভাল আছে মানে আৰু মাটি বহাই দিয়ক আৰু কৰি থাকিব নালাগে নালাগে ন ওৱান টাইম হেৰি হয় আচ্ছা মই এটা কথা সুধিম আপুনিতো ইমান 3.5 বিঘা মাটি ইয়াত ধুনীয়াকৈ পূৰা খেতি কৰি আছে এনেকৈ 3.5 বিঘা মাটি ন এনেকৈ পূৰা ধুনীয়াকৈ আপুনি খেতি কৰি আছে এইবোৰ দেখিছোঁ ধুনীয়া ধুনীয়া দেখিলে সেউজীয়া লাগি যায় ইয়াত মনটো এনেই আহিলেও মনটো ভাল লাগে মই আলু খেতি কৰিব পাৰিলেহেঁতেন কবি খেতি কৰিব পাৰিলেহেঁতেন বেঙেনা খেতি কৰিব পাৰিলেহেঁতেন কোনোৱেও নকৰে এনেকুৱা খেতিটো আপুনি মানে কেনেকৈ মগজুত আহিলে যে এনেকুৱা এটা খেতি কৰিম বুলি অঁ কথাটো হয় কৃষি কৰিলে বা ব্যৱসায় কৰিলে যিকোনো কাৰোবাৰ কৰিলে মানে যিটো আনে নাই কৰা আনকমন আচ্ছা তাত অলপ অসমীয়া বা যিকোনো মানুহে মানে ব্যৱসায় কৰা যিকোনো ইনকম কৰাৰ ক্ষেত্ৰত অলপ ধ্যান ধাৰণাটো দিব লাগে যেনেকৈ মানে দোকান 3খন দিলে গাঁও এখনত গেলামাল দিলে বেলেগ দোকান দিব পাৰে গতিকে তেনেকুৱা মানে আনকমন বস্তু আনকমন মানে আপুনি আনকমন বস্তু এটা চিন্তা কৰিলেও এই কৃষিটো আৰম্ভ কৰিছিলোঁ গতিকে বেলেগে নকৰা কাম এটা কৰিলে মানে তেতিয়া মানে তাত মানে কি হ'ল তাৰ বজাৰ এখন মানে নিৰ্দিষ্ট হয় নিৰ্দিষ্ট পোৱা যায় পোৱা যায় আপুনি যেতিয়া প্ৰথম আৰম্ভ কৰিছিলে তেতিয়া আপোনাৰ কোনোবাই মানে ইটিঙিং কৰিছিলে নেকি যে কি কৰিছে এইবোৰ কি কৰিব এনেকুৱা টাইপ কৰিছিলে প্ৰশংসা কৰা মানুহ আছে প্ৰেৰণা দিয়া মানুহ আছে আৰু তেনেকৈ ভাঙোনমূলক কথা কোৱা মানুহ ভাঙোনমূলক থাকিবই সমাজত কি কৰিছ খেতি বুলি কোৱা মানুহ বহুত আছে থাকে থাকে থাকিবই সেইবিলাক পাৰ হৈ যাব লাগিব সেইবোৰ পাৰ হৈ যাব লাগিব আৰু আজি এইটো পৰ্যায় পালেহি সেইবোৰ পাৰ হৈ গ'ল কাৰণে আৰু আগবাঢ়ি যাব আপুনি মই শুভেচ্ছা জনাইছোঁ আপোনাক মই এইটো সুধিব লাগিব আপোনাক এই যে যিটো দাম নিৰ্ধাৰণ কৰে আপোনালোকে এটা 40 টকা এইটো দাম বেলেগে নিৰ্ধাৰণ কৰি দিয়ে নে আপোনালোকে খেতিয়কে মই নিজে কৰোঁ নিজে কৰে নিজে কৰোঁ আচলতে খেতিয়কে খেতি কৰিলে দাম নিৰ্ধাৰণ কৰা মূল্য নিৰ্ধাৰণ কৰা ক্ষমতাটো নিজৰ লগত থাকিব লাগে কৃষকৰ লগত কৃষকৰ লগত তেতিয়াহে কৃষক স্বাধীন বেলেগ ব্যৱসায়ৰ মানে ক্ষমতাৰ মূল্য নিৰ্ধাৰণৰ ক্ষমতাটো থাকিলে বেলেগৰ ওচৰত থাকিব কৃষকে সদায় ঢোকা খাব ঢোকা খাব গতিকে কৃষক সদায় সুখিত হ'ব সুখিত হ'ব সুখিত হৈ আছে হৈ আছে যেনেকৈ চাহপাত খেতিটো দৰৱপত্ৰ কোম্পানীয়ে ধনী হৈছে দৰৱ ইফালে চাহপাত খেতিটোৰ মূল্য নিৰ্ধাৰণৰ পুঁজিপতি হাতত সেইটোৱে কৃষকৰ নাই সেইটোৱে কেঁচা পাতটো ৰাখিবও নোৱাৰে দিবই লাগিব গতিকে মূল্য নিৰ্ধাৰণৰ কেপাচিটিটো কৃষকৰ হাতত তেতিয়াহে কৃষক স্বাৱলম্বী হ'ব আৰু দাদা এইটো আপোনাৰ কথাটো মোৰ বহুত ভাল লাগিলে গতিকে যিকোনো এটা খেতিৰ ফচলৰ যিটো মূল্য নিৰ্ধাৰণ সেইটো কিন্তু আমাৰ কৃষকৰ হাতত থাকিব লাগিব এই কৃষক নেতাবোৰ আছে হেৰিবোৰ আছে এই কথাটো গুৰুত্ব দিব লাগে মই সেইটোৱে কৈছোঁ আৰু দাদাৰ ওচৰত আহিলোঁ আজি মোৰ বৰ ভাল লাগিলে আহি আৰু এই আইডিয়াটো ভাল লাগিছে ইমান ধুনীয়াকৈ চাওক তেওঁ খেতি কৰি আছে ইয়াত ইয়াৰ খেতি কৰাৰ আটাইতকৈ ডাঙৰ এডভান্সটো হ'ল যে উপকাৰিতা হ'ল এই খেতিটো ওৱান টাইম হয় এবাৰতে আপুনি ধুনীয়াকৈ এনেকৈ ৰুই দিয়ক আনি পিনে বৰ বেছি হেৰি কৰি থাকিব নালাগে ধুই ৰুই দিয়ক এটা ডিষ্টেঞ্চত ই ধুনীয়াকৈ গজি থাকিব ফুলি থাকিব ধুনীয়াকৈ ফুলিব কাটক সময়ত বিকি দিয়ক আৰু ইয়াত ডিমাণ্ডটোতো বহুত আছে দাদা ন বজাৰত নিলেতো বিক্ৰী হ'ব ইয়াক মানুহ ঘৰত ঝাৰু লাগে আজিকালি মাহত 2-3টা ঝাৰু লাগে